চক আজি বৈদ্য খানা মনে হ'ব মাত্ৰতে ভাল। নমস্কাৰ বন্ধুসকল, বহুদিনৰ বিৰতিৰ মূৰত আজি এটা আৰু ভিডিঅ' দিবা ওলছোঁ। আজি মাছ মাৰো বলক খালত আগে অলপ মল দিলোঁ, দি উঠি মাছখিনি আহক আগতে। জয় শ্ৰীৰাম। তো মল নহয় জেগাত এক চাপ মাৰি আহোঁ আহক আগে। মাছ কত করবো? आ गया मेरा भूखा आ गया। एने मत दिले रुको। आ गया मेरा कॉमन आ गया। आ गया दिल चुराने में आ गया कमर आ गया आ गया। বাহ একশা পদে একশা মাল মাগুর হয়। কালি যে কি হলে এতো হ্যাঁ বন্ধু দাই 60 টাকা 60 টাকা সুমা হইছে হ্যাঁ এটা মারিম আমি সেকেন্ড সাপ। ফার্স্ট সাপত কমন এটা পালোই, এটা সেকেন্ড সাপত বা কি পাম পালো নাপালো নাই আর খানাটো হয়ে গেছে। বলক সেকেন্ড সাপ মাৰো এতে মল দিয়া জায়গাত। গাহৰি আনবি না ইটা বল কি গাহৰি কালি খাওঁ নেকি? এটা কি যাম গাহৰি আনি গাহৰি খাবি দে গাহৰি খাম দে। বাপকো মাৰো বলি এ সাপ কো দেখো। ইবা সাপটো ভালকে উচিবাৰ নাই পাব পাৰে পানা আইছে কিবা কছি কে পছি বই আউকে গেছ মানে মই ভয় লাগে ন খালত। ওই বাহ কি পিছলাই আজ না যাও না খেতে আইছে হ্যাঁ আছে এটা দিয়া এইফালে বুড়বুড়ে আছে তো গেলে থাকলে তো ভালো দিছ না আছে যদি না যাই আছে নাই গেল dia pota boleh po iban na pota ko रो इंग्लिश কৰিছে বাৰু বনিতো रो নহয় স্পেলিং তো ROU को मार डाला तो जिंगा लाला फिनिश। हाय बाबू কি কিবা হৈছে বাবুর কিবা হৈছে গাঁও চলি হৈ সুইমিং লাজনা हमें नहीं आता है टॉक लेकिन ना गए हमें नहीं आता है तो हम क्या करें? ऊपर आ जाओ झुक तो उधर आई तो আমি এটা আর ঘৰত যাম। গতিকে যদি ভিডিওটো চাই ভাল লাগে লাইক কৰিব, কমেন্ট কৰিব, শেয়ার কৰিব আৰু চ্যানেলটো সাবস্ক্রাইব কৰি দিব।
বাহ